So my name is Angshuman. Let's start. Eti ami hakim subset. Subset ki bostu. A set A is said to be a subset of B. Eta set ase A. Tumaloke belegulo opa moi jase to example o kane koisu. Enake je tumaloke porikha likhibo laibo set A B moi jene ke likisu hetu kono mane nai. Ba bukot jene ke ase tumaloke teneke je likhibo laibo kono tar mane nai. Tumaloke x y z jiu lo opa. So right hoy eta set ase a aro eta set ase b a set tuk b r subset boli kobo ketia kobo a is said to be a subset of a set b if every element of a is also an element of b a dhoilwa ji element ase 1 2 3 b dhoilwa element ase 1 2 3 যেতিয়া এ এলিমেণ্ট এ যিকেইটা এলিমেণ্ট আছে সেই এলিমেণ্টকেইটা বিত থাকিব ওৱান আছে ইয়াত ওৱান আছে টু আছে টু আছে থ্ৰী থ্ৰী আছে মই এক্সাম্পলৰ কাৰণে ওৱান টু থ্ৰী লৈছোঁ তোমালোকে যিকোনো ল'ব পাৰা যেতিয়া এ যিকেইটা এলিমেণ্ট হয় সেই এলিমেণ্ট অবজেক্ট বা মেম্বাৰ্ছ সেইকেইটা ক'ত থাকিব বিত থাকিব তেতিয়া কি বুলি ক'ব এ ইজ অলছ' এন এলিমেণ্ট অফ বি বি তেতিয়া আমাক তেতিয়া কি বুলি ক'ব এটোক বিৰ ছাবছেট বুলি ক'ব আৰু আমি সেইটো চিম্বল কেনেকৈ লিখোঁ এইটো ছাবছেটৰ চিম্বল অ'কে উল্টা ইউ উল্টা নহয় এইটো একচুৱেলি ইউটো 90 ডিগ্ৰী ৰাইট চাইডে 90 ডিগ্ৰী ঘূৰাই দিলে এইটো হ'ব এ ছাবছেট বি আৰু এই ছাবছেট বি কেতিয়া হ'ব যেতিয়া এৰ যিকেইটা এলিমেণ্ট যিকেইটা মেম্বাৰ্ছ সেইকেইটা ক'ত থাকিব বিত থাকিব অ'কে ইফ ধৰি লোৱা স্মল এ বিলংছ টু মানে মই কৈছিলোঁ নহয় ঘৰত থকা কথাটো তো এ এটা এলিমেণ্ট এ ক'ত আছে এত আছে অ'কে ইমপ্লাইজ এইটো ইমপ্লাইজ হয় এইটো তোমালোকে জানা এইটো ক'ত থাকিব লাগিব বিত থাকিব লাগিব বিত থাকিব লাগিব তেতিয়া এইটো কি বুলি ক'ব তেতিয়াহ'লে এ ছেটটোক এ ছেটটোৰ কি বুলি ক'ব ছাবছেট বুলি ক'ব এ ইজ ছাবছেট অফ বি এ ইজ এ ছাবছেট অফ বি ইফ এ ইজ এন এলিমেণ্ট অফ এ ইমপ্লাইজ দিছ ইজ ইমপ্লাইজ অ'কে দেট ইজ অলছ' দেট এ ইজ অলছ' এন এলিমেণ্ট অফ বি তো এ যদি এত থাকে এইটো যদি বিত থাকে তেতিয়াহ'লে কি বুলি কয় এইটোক বিৰ ছাবছেট বুলি কয় অ'কে ইফ এ ইজ নট এ ছাবছেট অফ বি উই ৰাইট দিছ যেনেকৈ এ ইকুৱেলছ টু বি এ নট ইকুৱেল টু বি লিখিলে আমি কেনেকৈ লিখোঁ এ নট ইকুৱেল টু বি এ ইজ ছাবছেট অফ বি এ ইজ নট এ ছাবছেট অফ বি অ'কে এ বি এণ্ড চি y লৈছোঁ b c a ইয়াৰ পৰা আমি কি দেখিলোঁ এক্সত যিকেইটা এলিমেণ্ট আছে সেইকেইটা ক'ত আছে ৱাইত আছে a আছে ইয়াত b আছে ইয়াত c আছে ইয়াত অ'কে ডেট মিনছ কি ইয়াৰ পৰা আমি কি গম পালোঁ যে x ইজ এ ছাবছেট অফ y আকৌ আমি উল্টাকৈ চেক কৰিছোঁ bটো ইয়াত আছে b ইয়াত আছে ৱাইৰ পৰা এক্সলৈ চেক কৰিছোঁ বি ইয়াত আছে চি ইয়াত আছে এ ইয়াত আছে অ'কে ডেট মিনছ কি ৱাই ইজ এ ছাবছেট অফ এক্স যেতিয়া এক্স ছাবছেট অফ ৱাই আৰু ৱাই ছাবছেট অফ এক্স হ'ব মানে ইটোৱে সিটোৰ ছাবছেট যেতিয়া হ'ব তেতিয়াহ'লে ইফ এণ্ড অনলি ইফ এইটো কি বুলি কয় ইফ এণ্ড অনলি ইফ বুলি কয় এই চিম্বলটোক ইফ এণ্ড অনলি ইফ তাৰমানে ইফ এণ্ড অনলি ইফ কি হ'ব এ ইজ ইকুৱেল টু বি তাৰমানে ইয়াৰ পৰা এইটো গ'লেও এইটো শুদ্ধ আৰু ইয়াৰ পৰা এইটো গ'লেও এইটো শুদ্ধ মই বুজাই দিছোঁ ধৰি লওক এটা ছেট আছে এ ওৱান টু থ্ৰী আমি যেতিয়া ইকুৱেল ছেট পঢ়িছিলোঁ টু থ্ৰী ওৱান যেতিয়া আমি ইকুৱেল ছেট পঢ়িছিলোঁ তেতিয়া আমি কি পঢ়িছিলোঁ যে এইট যিকেইটা ছেট এইট যিকেইটা এলিমেণ্ট আছে সেইকেইটা বিত থাকিব লাগিব আৰু বিত যিকেইটা এলিমেণ্ট আছে সেইটো এইট থাকিব লাগিব অ'কে তো ইয়াত ছেম এলিমেণ্ট আছে তাৰ পৰা আমি কি লিখিব পাৰোঁ এ ইজ ইকুৱেল টু বি এতিয়া আমি ছাবছেটৰ ছাবছেটটো হয়নে সেইটো চাওঁ ইয়াত যিকেইটা এলিমেণ্ট আছে ইয়াতো আছে ইয়াত যিকেইটা এলিমেণ্ট আছে ইয়াতো আছে ডেট মিনছ কি এ ছাবছেট অফ বি আৰু বি ছাবছেট অফ এ ইয়াৰ পৰা আমি কি পালোঁ ইয়াৰ পৰা আমি কি কনক্লুড কৰিলোঁ ইয়াৰ পৰা আমি কনক্লুড কৰিলোঁ যে যেতিয়া দুইটাই ইটোৰে সিটোৰ ছাবছেট হ'ব তেতিয়া ছেটটো কি হ'ব ইকুৱেল হ'ব যদি এ ইকুৱেল যদি এইটো যেনিবা ওৱান টু থ্ৰী ফ'ৰ আছে যদি এ ইকুৱেল টু বি নহয় বিত যিকেইটা এলিমেণ্ট আছে ওৱান টু থ্ৰী লৈছোঁ মই বিত যিকেইটা এলিমেণ্ট আছে সেইকেইটা এইট আছে কিন্তু এইট যিকেইটা এলিমেণ্ট আছে সেইটো বিত নাই
সেইকাৰণে কি হ'ব, এই নাউন ইকুৱেল টু বি হ'ব। অ'কে, এই নাউন ইকুৱেল টু বি হ'লে কি হ'ব, বিত যিকেইটা এলিমেণ্ট আছে সেইটো এইট আছে, ডেট মিনছ কি বি ছাবছেট অফ এ, কিন্তু এইট যিকেইটা এলিমেণ্ট আছে সেইকেইটা বিত নাই, তাৰমানে কি এ ইজ নট এ ছাবছেট অফ বি। হ'ল, তাৰপৰা মই তোমালোকক এইটোৱে বুজাব বিচাৰিছোঁ, যদি এইটো চোৱা, যদি ইটোৱে সিটোৰ যেতিয়া ছাবছেট হ'ব তেতিয়া সেই ছেট দুটা কি হ'ব, ইকুৱেল হ'ব। অ'কে, নেক্সট, যেতিয়া দুটা ছেট ইকুৱেল হ'ব তেতিয়া ছেট দুটা ইটোৱে সিটোৰ কি হ'ব, ছাবছেট হ'ব, ইফ এণ্ড অনলি ফৰ এইটোৱেই কথা। নেক্সট, ফাই ইজ এ ছাবছেট অফ এভৰি ছেট, এইটো ইম্পৰ্টেণ্ট হয়, ইয়াত কি কৈছে ফাই, এইটো ফাই হয় হা, ফাই ইজ এ ছাবছেট অফ এভৰি ছেট, ছাবছেট মিনছ কি হয়, আৰু ফাই মিনছ কি হয়, ইয়াত একো নাই, ফাই মিনছ একো নাই, এম্পটি ছেট, যেতিয়া এম্পটি ছেট হ'ব অবভিয়াছলি ছাবছেট হ'ব, ইয়াত একোৱেই নাই, একো নথকাটো ইয়াতো থাকিব, ওৱান টু থ্ৰী, একো নথকাটো ইয়াতো থাকিব, ইয়াত একো নাই, একো নথকাটো ইয়াতো থাকিব, হ'ব, তেতিয়া সেইকাৰণে কি হয়, ফাইটো ইয়াৰ কি হয়, ছাবছেট হয়, ফাইটো অকল ইয়াৰে নহয়, যিমান ছেট আছে পৃথিৱীত, যিমান তুমি যিমানে ছেট নোলোৱা, যিমানেই ছেট নোলোৱা তোমালোকে, সেই ছেটবিলাকৰ কি হয়, ফাইটো কি হয়, ছাবছেট হ'বই, ফাইটো ছাবছেট হয়। অ'কে, নেক্সট, প্ৰপাৰ ছাবছেট, এতিয়া আমি শিকিম প্ৰপাৰ ছাবছেট কি হয়। চ' আমি ডেফিনেশ্যনটো চাওঁ, লেট এ এণ্ড বি, বি টু ছেট, দুটা ছেট লৈছোঁ আমি, এ আৰু বি, এ ছাবছেট অফ বি বুলি কৈছে, তাৰমানে এ ছাবছেট অফ বি ভেলুটো কি হয়, মানে মিনিংটো কি হয়, এৰ যিকেইটা এলিমেণ্ট সেইকেইটা বিত আছে। অ'কে, এণ্ড এ ইজ নট ইকুৱেল টু বি, এ আৰু বি ইকুৱেল নহয়, যদি এ আৰু বি ইকুৱেল হ'লহেঁতেন কি হ'লহেঁতেন, বি আৰু এও বি এৰ ছাবছেট হ'লহেঁতেন, এইটো হ'লহেঁতেন, বাট আমাক কি কৈছে, এইটো নহয়, এতিয়া এইটো কি কৈছে আমাক, এ নট ইকুৱেল টু বি হয়, দেন এ ইজ কল্ড এ প্ৰপাৰ ছাবছেট অফ বি এণ্ড বি ইজ কল্ড ছুপাৰ ছেট অফ এ, ছুপাৰ ছেট অফ এ। তো এটা এক্সাম্পল লৈছোঁ, এ ইজ ইকুৱেল টু ওৱান টু থ্ৰী এণ্ড বি ইজ ইকুৱেল টু ওৱান টু থ্ৰী ফ'ৰ, এইটো এতিয়া চোৱা, এতিয়া আমি ইয়াৰ পৰা কি দেখিছোঁ, এ যিকেইটা এলিমেণ্ট ওৱান টু থ্ৰী, ইয়াতো আছে ওৱান টু থ্ৰী, ডেট মিনছ কি এ ছাবছেট হয় কিহৰ হয়, এ ছাবছেট বিৰ হয়। অ'কে, এতিয়া আমি উল্টাকৈ চেক কৰোঁ যে বি এৰ ছাবছেট হয় নাই, বি যিকেইটা এলিমেণ্ট আছে, ফ'ৰ, ফ'ৰটো ইয়াত নাই, দেখিছানে, ফ'ৰটো ইয়াত নাই, সেইকাৰণে কি হয়, বি এৰ ছাবছেট নহয়, আৰু এ ইকুৱেল টু বি নহয়, কিয় নহয়, এ যিকেইটা এলিমেণ্ট আছে বিত আছে, কিন্তু বিত যিকেইটা এলিমেণ্ট আছে সেইটো এইট নাই, ডেটছ ৱাই কি হয়, এ নট ইকুৱেল টু বি হয়। এইটো কেছত, এই কেছটোত কি হ'ব, এই কেছটোত কি বুলি কয়, এ ইজ এ প্ৰপাৰ ছাবছেট অফ বি বুলি কয়, আগত প্ৰপাৰটো লগাই দিছে, জাষ্ট এ ছাবছেট অফ বি আৰু এ নট ইকুৱেল টু বি, এই কেছটোত কি বুলি কয়, এ ইজ প্ৰপাৰ ছাবছেট অফ বি, প্ৰপাৰ ৱৰ্ডটো আগত লগাই দিছে, প্ৰপাৰ ছাবছেট of B, A is proper subset of B, and B is কি super set of A, super set বুলি কয়। If a set A has only one element, যদি এটা ছেটত A লৈছে, ইয়াত এইটো আমনলি গ'ল, এক্স লৈছোঁ, এটা এলিমেণ্ট আছে, ধৰি লওক ওৱান আছে, ৱাই এটা লৈছোঁ, ধৰি লওক বি আছে অনলি, জেড এটা লৈছোঁ, ধৰি লওক অকল তুমি আছা, ইয়াত কোনোবা এটা আছে, ইয়াৰ নাম যেনিবা ৰাহুল, অকল ই ইয়াত আছে, অনলি ওৱান এলিমেণ্ট, অনলি ওৱান মেম্বাৰ, অনলি ওৱান অবজেক্ট আছে, তেতিয়াহ'লে আমি এনেকুৱা ছেটবিলাকক আমি কি বুলি কওঁ, ছিংগলটন ছেট, একক সংহতি বুলি কয় অসমীয়াত। তোমালোকে আছামিজ ৱৰ্ডবিলাক চাই ল'বা, আজিকালি বুকবিলাকতো ইংলিছ ৱৰ্ড বুলিও লিখা থাকে, তোমালোকে জাষ্ট এতিয়া বুজি লোৱা, লেংগুৱেজটো ইমান ইম্পৰ্টেণ্ট নহয়, অসমীয়াত বুজা বা ইংলিছত বুজা, সেইটো ডাজেণ্ট মেটাৰ, জাষ্ট তোমালোকে বুজি পালেই হ'ল যে কি পঢ়িছা আৰু কি পঢ়িব লাগে। অ'কে, ছিংগলটন ছেট বা একক সংহতি বুলি কয়, ছিংগল, ছিংগল টন, ছিংগল মিনছ কি অনলি এটা, তুমি এটা ছিংগল চাইল্ড, তোমালোকৰ ঘৰত ছিংগল চাইল্ড, ডেট মিনছ কি তুমি অনলি, অনলি চাইল্ড, অনলি ওৱান এলিমেণ্ট, অনলি ওৱান এলিমেণ্ট, অনলি ওৱান এলিমেণ্ট। অ'কে, আৰু সেইটো কিহে ডিনোট কৰে, এইটো ছিংগল টন ছেট, এনেকৈ জাষ্ট অনলি ওৱান এ। অ'কে, নেক্সট, ইণ্টাৰভেলছ এজ ছাবছেট অফ, ছাবছেটছ অফ আৰ, আর মিন্স হয়েছে রিয়েল নাম্বার্স, রিয়েল নাম্বার সাবসেট তো যিকোনো হব পারে, ওয়ান টু থ্রি হব পারে,
1.5, 1.6 হব পাৰে তো এবিলা কি হয় এ ইয়াৰ যিবিলাক ক'ত আছে ৰিয়েল নাম্বাৰ আছে তো এইবিলাক আমি ইণ্টাৰভেলবিলাকৰ বিষয়ে এতিয়া আমি পঢ়িম লেট এ কমা বি বিলংছ টু আৰ দুটা এলিমেণ্ট লৈছে এ আৰু বি সেইটো ক'ত আছে আৰত আছে অ'কে আৰু আমাক কি বুলি কৈছে আৰু আমাক কণ্ডিশ্যন দিছে এণ্ড এ লেছ দেন বি তাৰমানে কি হয় এটো বিতকৈ সৰু হয় দেন দ্য ছেট অফ ৰিয়েল নাম্বাৰছ তো ছেট অফ আমি যদি এইটো এই ফৰ্মটোত ছেট বিল্ডাৰ ফৰ্মত যদি আমি লিখোঁ কেনেকৈ লিখিম ৱাই এই ছেটটোত আৰ যিটো ছেট হয় এই ছেটটো সেই ছেটটো আমি কিহে তাৰ এলিমেণ্টবিলাক ৱাই ডিনোট কৰিছে আৰু আমাক কি কৈছে এইটো কেনেকুৱা ৱাইটো কেনেকুৱা ৱাইবিলাক কেনেকুৱা এইতকৈ ডাঙৰ আৰু বিতকৈ সৰু আৰু এইটো কি হয় বিতকৈ সৰু হয় ইজ কল এন অপেন ইণ্টাৰভেল এণ্ড ইজ ডিনোটেড বাই এ বি চিম্পলি তোমালোকে এইটোৱে আমি এইটোৱে শিকিম যে অপেন ইণ্টাৰভেল অপেন ইণ্টাৰভেল কি হয় অপেন ইণ্টাৰভেল এনেকৈ লিখে এ কমা বি মই যেনিবা লিখিছোঁ আৰু এটা নাম্বাৰছত লিখোঁ থ্ৰী আৰু ছিক্সৰ মাজত যিবিলাক নেচাৰেল নাম্বাৰ থাকিব সেইবিলাক যেনিবা মই তোমালোকক ক'লোঁ লিখিবলৈ চৰি এইটো অ'কে সেইটো তোমাক ক'লোঁ মই অপেন ছেটটো কেনেকৈ ডিনোট কৰে স্মল ব্ৰেকেটে আৰু মাজত কমা দিয়ে আৰু যি দুটা এলিমেণ্টৰ মাজত এলিমেণ্টবোৰ তোমালোকক লাগে সেইবিলাক লিখিলা এতিয়া ইয়াৰ এলিমেণ্টবিলাক কি হ'ব এইটো আছে যেনিবা ৱাই ইয়াৰ এলিমেণ্টবিলাক কি হ'ব ফ'ৰ হ'ব ফাইভ হ'ব এই দুটাই হ'ব অপেন ইণ্টাৰভেলত থ্ৰীটো নাহে আৰু ছিক্সটো নাহে বিকজ ধৰি লওক ইয়াৰ যিকেইটা এলিমেণ্ট সেইকেইটা আমি এক্সৰে ডিনোট কৰিছোঁ এক্সৰে আমি এই দুটাক ডিনোট কৰিছোঁ তেতিয়া এক্সটো কি হ'ব থ্ৰীতকৈ ডাঙৰ হয় এক্সটো আৰু ছিক্সতকৈ সৰু হয় ইয়াত আমি লেছ ইয়াত মন কৰিবা আমি লেছ দেন ইকুৱেলটো দিয়া নাই অপেন ইণ্টাৰভেলৰ মিনিংটো সেইটোৱেই অপেন ইণ্টাৰভেলৰ মিনিংটো এইটোৱেই যে আমি লেছ দেন দিয়া নাই আমি যি দুটা এলিমেণ্টৰ মাজৰ এলিমেণ্টবোৰ আমাক উলিয়াবলৈ দিব বা কিবা ছেটত ৰিপ্ৰেজেণ্ট কৰিবলৈ দিব সেইবিলাকত আমি এই নাম্বাৰ দুটা নলওঁ অ'কে মই আৰু এটা এক্সাম্পল দিছোঁ ধৰি লওক ছেভেন ফিফটিন অ'কে অপেন ইণ্টাৰভেল আমি কি কৰিম ছেভেন আৰু ফিফটিনটো আমি নলওঁ কি ল'ম এইট ল'ম নেচাৰেল নাম্বাৰবোৰ লৈছোঁ অ'কে নাইন টেন ইলেভেন টুৱেলভ থাৰ্টিন ফৰ্টিনলৈকে ল'ম অ'কে আৰু আমি ছেটটো আমি ৰিপ্ৰেজেণ্ট কৰিবলৈ এনেকৈ লিখিম এইটো এটা ছেট বনি গ'ল আৰু এইটো আমাক কণ্ডিশ্যনটো দিয়া আছে ইয়াৰ মাজৰ আমাক কৈছে যে ইয়াৰ মাজৰ এলিমেণ্টবোৰ কেনেকুৱা অপেন ইণ্টাৰভেলৰ মিনিংটো হৈছে ইয়াৰ মাজৰ ইণ্টাৰভেল মিনছ কি চিনেমা চাব গৈছে নহয় চিনেমা চাবলৈ যে ইণ্টাৰভেলছ দিয়ে মাজতে তো চিনেমা চোৱাৰ মাজত ইণ্টাৰভেলছ দিয়ে তাৰমানে কি ব্ৰেক দিয়ে তো এই দুটাৰ মাজত যিকেইটা থাকিব এইটো স্মল ইণ্টাৰভেলৰ মিনিংটো হৈছে ইহঁতৰ দুটাৰ মাজৰ যিবিলাক এলিমেণ্ট কিন্তু ইহঁতৰ দুটাক তোমালোকে ল'ব নোৱাৰা ছেভেন আৰু ফিফটিনক তোমালোকে ল'ব নোৱাৰা স্মল ব্ৰেকেটৰ মিনিংটো সেইটোৱে নেক্সট আহিলে ক্লজ ইণ্টাৰভেল ক্লজ ইণ্টাৰভেলটো দিনত এনেকৈ কৰে এ কমা বি ক্লজ ইণ্টাৰভেল এনেকৈ কৰে আৰু ক্লজ ইণ্টাৰভেলত তোমালোকে কি কৰিব লাগিব ক্লজ ইণ্টাৰভেলৰ ডেফিনেশ্যনটো এইটো ডেফিনেশ্যনৰ লগত আমাৰ কথা নাই তোমালোকে বুজি পালে হ'ল ডেফিনেশ্যনত ইমান নাযাবা অ' চৰি এইটো জাষ্ট মই নোটছৰ কাৰণে দিছোঁ তো ইয়াৰ পৰা তোমালোকে কি বুজা অপেন ইণ্টাৰভেলত কি আছিলে এ লেছ দেন এক্স লেছ দেন বি ইয়াত আমি এ আৰু বিক ল'ব নোৱাৰোঁ যেতিয়া তোমালোকে এক্সাৰচাইজ কৰিবা তেতিয়া তোমালোকে বুজি পাবা চিম্পলি এইটোৱে বুজা যে অপেন ইণ্টাৰভেলত আমি এ আৰু বি ল'ব নোৱাৰোঁ বিকজ ইয়াত লেছ দেন নাই অনলি লেছ দেন ইকুৱেলটো নাই অনলি লেছ দেন আছে বাট ক্লজ ইণ্টাৰভেলত লেছ দেন ইকুৱেলছটো আছে লেছ দেন ইকুৱেলছটো অ'কে যেতিয়া লেছ দেন ইয়াৰ এ লেছ দেন ইকুৱেল বি ইয়াৰ মিনিংটো কি যিটো বি হয় বিটো এইতকৈ ডাঙৰ হয় আৰু সমান হ'ব পাৰে সমান হয় আৰু ডাঙৰ হয় সেইটোৱে মিনিং তাৰ ছিমিলাৰলি ইয়াৰ মিনিং কি হ'ব এক্সৰ ভেলুবিলাক কি হ'ব এও ল'ব লাগিব তুমি আৰু বিও ল'ব লাগিব তাৰ মাজত এলিমেণ্ট থাকিব অ'কে কিন্তু ইয়াত তুমি এ আৰু বি ল'ব নোৱাৰা মই এক্সাম্পল এটা দিছোঁ
ওয়ান ফোর ক্লোজ ইন্টারভেল ওয়ান আর ফোর তাত আমি কি কেটা এলিমেন্টস আহিব আমি যদি ন্যাচারাল নাম্বার লও কি আহিব ওয়ান আহিব টু আহিব থ্রি আহিব ফোর আহিব যদি আমি ওপেন ইন্টারভেল ওয়ান আর ফোর লও তেতিয়া কি আহিব ওয়ান আর ফোর নাহে অনলি কি আহিব টু আর থ্রি আহিব এম আই ক্লিয়ার নেক্সট দুটা বেলেগ ধরনের কন্ডিশন আছে আমি সেই কন্ডিশন কিটা চাও ধরি ল তোমাক এনেকে দিলে কোয়েশন এটা এ বি ইয়ার মিনিং কি আছিল এটা ক্লোজ ইন্টারভেল ইয়ার মিনিং কি আছিল যে আমি এ লব লাগবে ইয়ার মিনিং হয়েছে লেস দেন ইকুয়াল টু এ লেস দেন ইকুয়াল টু এক্স আর ইয়ার মিনিং কি আছিল এটা সরি ইয়ার মিনিং কি আছিল ওপেন ইন্টারভেল বি টু আমি লব নোৱাৰো সেখানে আমি কি দিম লেস দেন দিম এক্সাম্পলটা দিছো ওয়ান ফোর এইটো হৈছে ক্লোজ ইন্টারভেল আমি ক্লোজ ইন্টারভেলে কি করো আমি এইটো লব লাগিব মিডল ব্রেকেট দিলো ওয়ান টু ললো টু ললো থ্রি ললো এটা আমি ফোরটো নলওঁ বিকজ কেলে এইটো কি হয় ওপেন ইন্টারভেলৰ সিম্বল হয় ওপেন ইন্টারভেল আমি ফোরটো নলওঁ লেস দেন অনলি ইকুয়ালসটো তাত নাথাকে সেখানে আমি থ্রি লৈকে লম ওকে নেক্সট আহিলে এইটো তোমালোকক যেনিবা কলে ওয়ান ফোর এটো কি হয় ওপেন ইন্টারভেল ওপেন ইন্টারভেল আমি ওয়ানটো নলওঁ টুৰপৰা আহিব আমি ন্যাচারাল নাম্বার কৈছোঁ হ্যাঁ আজি ফোর ইয়াত কি আছে ক্লোজ ইন্টারভেল ক্লোজ ইন্টারভেল আমি ফোরটো লব লাগিব বিকজ তাত কি থাকে লেস দেন ইকুয়েলসটো থাকে তো ইয়ার বেসিক্যালি মিনিংটো হৈছে ওপেন আর ক্লোজ ওপেন ক্লোজ ওপেনত তোমালোকে সিম্পলি অনলি লেস দেন থাকে বা গ্রেটার দেন থাকিব ইকুয়েলসটো না থাকে আর ক্লোজত কি থাকে লেস দেন ইকুয়েল থাকে গ্রেটার দেন ইকুয়েল থাকে অসমীয়াত কবলে গলে তুমি হৈতে বুলি কয় যেটো ওয়ান লেস দেন ইকুয়েল টু এ লেস দেন ইকুয়েল টু বি তার মানে এ আর বি টু এতকে ডাঙৰ আর সমানো এ লেস দেন বি বি টু এতকে ডাঙৰ সি লেস দেন ইকুয়েল টু ডি তার মানে ডি টু সিতকে ডাঙৰ আর সমানো ওকে পাওয়ার সেট কি হয় আমি এটা জানিম পাওয়ার সেট অসমীয়াত কয় ঘাত সংহতি ওকে তোমালোকে অসমীয়া ওয়ার্ডবো চাই লবা দ্য কালেকশন অফ অল সাবসেটস অফ এ সেট এ কালেকশন তার মানে গুট গোটাই গোটাইছা তুমি কালেক্ট করেছা কিবা কালেক্ট করেছা যে পেপসি কেনর এই হাফরবিলাক যে কালেক্ট করা কাবার শখ থাকে কাবার ডাক টিকট কালেক্ট করা শখ থাকে যে কালেকশন কালেক্ট করা গুটুয়া ওকে দ্য কালেকশন অফ অল সাবজেক্টস অফ এ সেট এ The collection of all subsets of a set A is called the power set of A. Confusing লাগিছে simply বুজাইছোঁ simply আমি বুজিব ট্ৰাই কৰোঁ ফাৰ্ষ্টত পাৱাৰ ছেট যেনেকৈ সাবছেটটো এনেকৈ লিখে তেনেকৈ পাৱাৰ ছেটটো কেনেকৈ লিখে পি এ পি মানে হৈছে পাৱাৰ ছেটৰ পিটো আহিছে আৰু এ মানে হৈছে যিটো ছেট তোমালোকক দিয়া থাকে ধৰি লোৱা তোমালোকক এক্স এক্স দিয়া আছে আৰু এক্সৰ পাৱাৰ ছেট উলিয়াব লাগে তেতিয়াহ'লে কি লিখিবা পি এক্স যদি ইউ দিয়া থাকে তেতিয়াহ'লে কি লিখিবা পি ইউ যদি জেডৰ জেড চাব জেড ছেট এটা দিয়া থাকে তেতিয়াহ'লে কি লিখিবা পি জেড অ'কে নেক্সট এটা এক্সাম্পলৰ সহায়ত আমি বুজিব ট্ৰাই কৰোঁ এটা এক্সাম্পল আমি ল'লোঁ ওৱান আৰু টু আর এই সেটটো এটা নাম দিলো সেটো হৈছে কি এ এতিয়া আমি চিন্তা কৰিলো যে এই সেটটোৰ সাবসেট কি কি হ'ব পাৰে এই সেটটোৰ সাবসেট কি কি থাকিব পাৰে সেইবিলাক সেট আমি ট্ৰাই কৰিলো গোটাবলৈ ওকে কি কি হ'ব পাৰে কি কি হ'ব পাৰে ইয়াৰ সাবসেট ওৱান হ'ব পাৰে কি হ'ব বিকজ এইটো এটা সেট হয় এইটো এটা ছেট হয় এই ছেটটোৰ এই ছেটটো ইয়াৰ ছাবছেট হয় বিকজ কেলে এই ছেটটোৰ যিটো এলিমেণ্ট ওৱান এই ওৱানটো ক'ত আছে ইয়াত আছে চিমিলাৰলি কি হ'ব পাৰে ওৱানটো আছেই টু হ'ব পাৰে টুটো ইয়াত থাকিব টুটো ইয়াত আছে আৰু ওৱান আৰু টু এইটো এটা ই নিজেইটো থাকিব নিজেইটো নিজৰ ছাবছেট হ'ব নিজেও থাকিব তাৰপিছত মই তোমালোকক কৈছিলোঁ যে ফাই যিটো এম টি ছেট
সেই সেটটো কি হয় যিমানেই সেট আছে সেই সেটবিলাকৰ কি হয় সাবসেট হয় তেতিয়াহ'লে ফাই যিটো নাল সেট হয় ফাইটো আহিবই ওকে এই ফাইটো তোমালোকে এনেকৈও লিখিব পাৰা নহ'লে অনলি চিম্পলি এনেকৈও লিখিব পাৰা কিন্তু ইয়াৰ ভিতৰত তুমি একো এলিমেণ্ট দিব নোৱাৰা কিন্তু বাট ফাইটো যদি তোমালোকে মিডল ব্ৰেকেটৰ ভিতৰত লিখা তেতিয়াহ'লে এইটো ছিংগলটন সেট বুজাব কিয় মিডল ব্ৰেকেটৰ আমি মিডল ব্ৰেকেটৰ ভিতৰত যেতিয়া আমি লিখোঁ তেতিয়া আমি কি লিখোঁ এটা আমি এলিমেণ্ট লিখোঁ এটা আমি অবজেক্ট লিখোঁ যেতিয়া আমি ফাইটো ইয়াত ভৰাই দিম তেতিয়াহ'লে এইটো কি বুজাব এটা এলিমেণ্ট বুজাব অ'কে তো তোমালোকে অনলি ফাই লিখিবা নহ'লে এইটো লিখিব পাৰা অ'কে তো আমি এইকেইটা পালোঁ ইয়াৰ ছাবছেট পালোঁ কাৰ ছাবছেট পালোঁ এৰ ছাবছেট পালোঁ এই ছাবছেটকেইটা আমি কি কৰিম কালেক্ট কৰিম আমি এইটো গোটাম কেনেকৈ গোটাম আমাক কুৱেশ্যনটোক আমাক দিছে কি এই ছেটটোৰ পাৱাৰ ছেটবোৰ উলিওৱা ফাইণ্ড দ্য পাৱাৰ ছেট অফ ছেট এ তেতিয়াহ'লে আমি কি লিখিম পাৱাৰ ছেট অফ এ ইজ ইকুৱেল টু ছেটবিলাককো আমি কিহত লিখিম মিডল ব্ৰেকেটৰ ভিতৰত লিখিম আৰু এইটো আমি কি ৰোষ্টাৰ ফৰ্মত লিখিছোঁ ফাৰ্ষ্টত আমি ফাই লিখিলোঁ ফাৰ্ষ্টত ফাই নিলিখিলেও হ'ব এইটো অৰ্ডাৰটো কোনো ডাজেণ্ট মেটাৰ টু লিখিলা ওৱান টু লিখিলা ডেটছ অল তো আমি কেইটা পালোঁ চাৰিটা পালোঁ ইয়াত এলিমেণ্ট কেইটা আছিলে দুটা আৰু ইয়াৰ আমি ছাবছেটকেইটা পালোঁ চাৰিটা পালোঁ আৰু আমি কালেক্ট কৰি পেলাই সেইটো কি পালোঁ পাৱাৰ ছেট পালোঁ এতিয়া এটা ফৰ্মুলা আছে ইয়াত এলিমেণ্ট কেইটা আছে নাম্বাৰ অফ এলিমেণ্ট কিমান নাম্বাৰ অফ এলিমেণ্ট ইন এ কিমান টু হয় আৰু নাম্বাৰ অফ এলিমেণ্ট অফ পাৱাৰ ছেট অফ এ কিমান হয় ফ'ৰ হয় ডেট মিনছ টু স্কুৱেৰ ফ'ৰো আমি কি লিখিব পাৰোঁ টু স্কুৱেৰ ডেট মিনছ কোনোবা এটা ছেটত যিমান নাম্বাৰ অফ এ ছেটটোত যেনিবা ওৱান টু থ্ৰী ফ'ৰ আছে তো ইয়াৰ পাৱাৰ ছেট কিমান হ'ব নাম্বাৰ অফ এ কিমান ফ'ৰ তেতিয়াহ'লে নাম্বাৰ অফ পাৱাৰ ছেটত অফ এ তাৰমানে পাৱাৰ ছেটত এ পাৱাৰ ছেটত কেইটা এলিমেণ্ট থাকিব ফ'ৰ স্কুৱেৰ ছিক্সটিন এইটো এটা ফৰ্মুলা হয় ফৰ্মুলা মিনছ কি আৰু তোমালোকে মনত ৰাখিব পাৰে ওৱান টু ইয়াৰ এইটো পালোঁ অলছ' নোট ডেট এইটো নাম্বাৰ অফ পাৱাৰ ছেট অফ ফ'ৰ টু টু দি পাৱাৰ টু ইজ ইকুৱেল টু ফ'ৰ চিমিলাৰলি যদি চাৰিটা থাকে তাৰ পাৱাৰ ছেটৰ কেইটা থাকিব ছিক্সটিনটা যদি এইট যদি এঘাৰটা থাকে তেতিয়াহ'লে পাৱাৰ ছেট অফ এইট কিমান থাকিব এশ একৈছটা থাকিব বিকজ ইলেভেন স্কুৱেৰ ডেট মিনছ কি ইলেভেন স্কুৱেৰ অ'কে ইউনিভাৰ্চেল ছেট ইউনিভাৰ্চেল ছেট কি হয় ইউনিভাৰ্চেল ছেটটোক আমি ডিনোট কৰোঁ ইউ এ ফাৰ্ষ্ট থিং ইউনিভাৰ্চেল ছেট দ্য ছেট কণ্টেইনিং অল অবজেক্টছ অৰ এলিমেণ্টছ এণ্ড অফ হুইচ অল আদাৰ ছেটছ আৰ ছাবছেট এই চেণ্টেন্সটো বুজি এইটো অলপ মই সহজ ভাষাত বুজিবলৈ আমি চেষ্টা কৰোঁ ধৰি লোৱা এটা মই ছেট লৈছোঁ এ ইজ ইকুৱেল টু ওৱান টু এনেকৈ গৈ গৈ টেনলৈকে আছে এই ছেটটো এ এইটো কাৰ ছাবছেট নেচাৰেল নাম্বাৰ ছাবছেট আৰু এটা আমি ছেট লৈছোঁ বি ফাইভ ছিক্স ছেভেন আৰু এটা লৈছোঁ চি টেন ফিফটিন টুৱেণ্টি এই গোটেইকেইটা কাৰ ছাবছেট নেচাৰেল নাম্বাৰ এনৰ তেতিয়াহ'লে নেচাৰেল নাম্বাৰটো কি হয় ইউনিভাৰ্চেল ছেট বুজি পাইছা দ্য ছেট কণ্টেইনিং অল অবজেক্টছ এই যিমান এই তিনিটা ছেটত যিমানকেইটা অবজেক্ট আছে অ'কে লেট মি চেঞ্জ দ্য কালাৰ এই ছেটকেইটাত যিমানকেইটা অবজেক্ট আছে যিমান অবজেক্ট আছে সেই অবজেক্টখিনি ক'ত আছে নেচাৰেল নাম্বাৰত আছে আছেনে নেচাৰেল নাম্বাৰত আছে নেচাৰেল নাম্বাৰত আছে সেইকাৰণে কি হয় নেচাৰেল নাম্বাৰটো কি হয় ইউনিভাৰ্চেল ছেট দ্য ছেট কণ্টেইনিং অল অবজেক্টছ অৰ এলিমেণ্টছ এণ্ড অফ হুইচ অল আদাৰ ছেটছ আৰ ছাবছেট এই গোটেই তিনিটা কি হয় ইয়াৰ ছাবছেট হয় এইটো এ বি চি নেচাৰেল নাম্বাৰৰ ছাবছেট হয় সেইকাৰণে এইটো কি হয় ইউনিভাৰ্চেল ছেট অ'কে তো ইট ইজ ডিনোটেড বাই ইউ মই এইটো কৈছিলোঁ আৰু বাকীবিলাকটো যেনেকৈ লিখা কেপিটেল লেটাৰ্ছত এ বি চি ডি এক্স ৱাই জেড অ'কে চ' আজিৰ কাৰণে ইমানেই নেক্সট ইয়াৰ পি ডি এফটো তোমালোকে কমেণ্ট বক্সত পাই যাবা যদি কোনোবাই কিবা বুজি পোৱা নাই কমেণ্ট বক্সত কমেণ্ট কৰিব পাৰা কি বুজি পোৱা নাই কিয় বুজি পোৱা নাই আৰু কিবা যদি অসুবিধা পাইছা সেইটো ক'ব পাৰা থেংক ইউ